এয়া প্ৰত্যেক বছৰ প্ৰকাশ পোৱাৰ দৰে এইবাৰো প্ৰকাশ পালে। বজাৰত এতিয়া উপলব্ধ। বৰপেটাৰ মিলি বুক ষ্টল প্ৰতি বছৰৰ দৰে এইবছৰো বৰপেটা মিলি বুক ষ্টলে এইখিনি কাম হাতত লৈছে আৰু এইখিনি কুৱেশ্যন এনচাৰৰ চলুচনবোৰ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰ ফাইনেল ইয়াৰৰ পেপাৰসমূহৰ চলুচন কৰি দিয়া হৈছে। ইয়াত আছে ৰসায়ন বিজ্ঞান, যিখন মোৰ কিতাপ, মই এইখন এতিয়ালৈকে বনাই আছোঁ। 2013-22 প্ৰশ্নৰ উত্তৰসমূহ প্ৰশ্নকাকতৰ সৈতে দিয়া হৈছে। পদাৰ্থ বিজ্ঞান, ইয়াৰ উপৰিও আছে জীৱবিজ্ঞান, আৰু আছে অসমীয়া, ইংৰাজী আৰু এন্থ্ৰপলজিও ইয়াত সন্নিৱিষ্ট আছে। গতিকে আপোনালোকে বৰপেটাৰ বা ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ উপযোগী হোৱাকৈ ব্যৱহাৰ কৰিব পাৰিব। পৰীক্ষা সমাগত আৰু এইবাৰ পৰীক্ষাৰ বাবে এইখন বহুতেই দৰকাৰী। সকলো ছাত্ৰ ছাত্ৰীয়ে মিলি বুক ষ্টলৰ পৰা, বৰপেটাৰ পৰা মিলি বুক ষ্টল দোকানৰ এইখন দোকান আৰু এইজন মিলি বুক ষ্টলৰ মেইন স্বত্বাধিকাৰী, তেওঁৰ পৰা ল'ব পাৰিব বা যোগাযোগ কৰিব পাৰিব এই ফোন নম্বৰত। শিক্ষাৰ্থীসকলে সঁহাৰি দিব বুলি আশা কৰিলোঁ। ধন্যবাদ।